বৰ্তমান সমাজ ব্যৱস্থা উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত মানুহৰ জীৱন ধাৰণৰ শৈলী আৰু লগতে খাদ্যাভ্যাসৰো যথেষ্ট মানে পৰিৱৰ্তন হৈছে আৰু এই পৰিৱৰ্তিত খাদ্যাভ্যাসৰ কাৰণে বৰ্তমান যিটো নন কমিউনিকেবল ডিজিজ বা লগতে কমিউনিকেবল ডিজিজবিলাকো একেবাৰে মানে বৰ্ধিত ৰূপত প্ৰকাশ পাই আহিছে আৰু যিমানখিনি মানে কমিউনিটিত থকা মানুহৰ বেমাৰ বৰ্তমান হ'বলৈ ধৰিছে সেই গোটেইখিনি মানুহক চিকিৎসা সেৱা দিয়াৰ কাৰণে কেতিয়াবা আমাৰ হস্পিটেল বা ছাব চেণ্টাৰবিলাকত মানে উপযুক্ত বা প্ৰয়োজনীয় মানে ডক্তৰৰ অভাৱ হোৱা দেখা যায় আৰু সেই গতিকে বৰ্তমান আমাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা বা নেশ্যনেল হেল্থ মিছনৰ তৰফৰ পৰা এটা নতুন পদ্ধতি অৱলম্বন কৰা হৈছে যাতে সকলোবোৰ পেচেণ্ট যেতিয়া যিকোনো মানে স্বাস্থ্যকেন্দ্ৰলৈ আহে সি লাগে মানে উপ স্বাস্থ্যকেন্দ্ৰ বা এইচ ডব্লিউ চিয়ে হওক বা মিনি পি এইচ চিয়ে হওক বা পি এইচ চি হওক বা যিকোনো প্ৰকাৰৰ যদি হস্পিটেললৈকে আহে তেখেতসকলে যাতে এটলিষ্ট যিকোনো ডক্টৰৰ লগত এটা কনচাল্ট কৰিব পাৰে তো এটা সুন্দৰ ব্যৱস্থা তেখেতসকলে লৈ আহিছে আৰু সেইটো হৈছে টেলিকনচালটেশ্যন যদি কোনোবা ডক্টৰ এটা ছাবচেণ্টাৰত নাথাকে জেনেৰেলি ছাবচেণ্টাৰত ডক্টৰ নাথাকে তো তেতিয়া চি এইচ অ' বা কোনোবা হস্পিটেলৰ ষ্টাফ নাৰ্ছ তেখেতসকলে এই টেলিকনচালটেশ্যনৰ জৰিয়তে এজন ডক্টৰৰ লগত ডাইৰেক্ট ভিডিঅ' মানে কনফাৰেন্সৰ জৰিয়তে সমস্যাসমূহ অৱগত কৰাব পাৰে আৰু যাৰ জৰিয়তে এখন প্ৰেছক্ৰিপশ্যন পাব যিখন প্ৰেছক্ৰিপশ্যনৰ জৰিয়তে ঔষধবিলাক দিব পৰা ব্যৱস্থা থাকিব তো এই মহৎ যিটো কাম সকলো ৰোগীয়ে বা কমিউনিটিত থকা সকলো মানুহেই যাতে ডক্তৰৰ পৰামৰ্শ পাব পাৰে এই কামটোৰ কাৰণে যিটো টেলিকনচালটেশ্যন পদ্ধতি আছে এই টেলিকনচালটেশ্যন পদ্ধতিটো বৰ্তমান চালুকীয়া অৱস্থাত আছে আৰু লগতে সকলোৱে ইয়াৰ বাবে উপযুক্ত প্ৰশিক্ষণ হয়তো পোৱা নাই বা যদি পাইছেও হয়তো ব্যৱহাৰ ভালকৈ কৰিব পৰা নাই তাৰ কাৰণে আজি মই আপোনালোকৰ ওচৰলৈ আহিছোঁ যাতে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক সকলোৱে টেলিকনচালটেশ্যন কৰি প্ৰতিগৰাকী পেচেণ্টকে ডক্তৰৰ লগত মানে যোগাযোগ কৰাত সুবিধা কৰি দিব পাৰে ত' নমস্কাৰ মই কুলেন কলিতা এজন এম পি ডব্লিউ স্বাস্থ্যকৰ্মী আজি আমি কথা পাতিম ই সঞ্জীৱনী এইচ ডব্লিউ চিৰ বিষয়ে টেলিকনচালটেশ্যনৰ কাৰণে এইচ ডব্লিউ চিবিলাকৰ ছাব চেণ্টাৰ এইচ ডব্লিউ চিবিলাকৰ যিবিলাক চি এইচ অ' আছে বা এম পি এইচ চি পি এইচ চি লেভেলত যিকেইগৰাকী ষ্টাফ নাৰ্ছ বা এম অ' বা ডক্টৰসকল আছে তেখেতসকলে এই এপটোৰ জৰিয়তে বা এই লিংকটোৰ জৰিয়তে পেচেণ্টবিলাকক মানে ট্ৰিটমেণ্টৰ চেষ্টা কৰিব আৰু ই চঞ্জীৱনী অ' পি ডি এপটো গুগল প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰি আৰু এইটো সকলোৰে বাবে খোলা আছে কিন্তু যিহেতু আমাৰ ই চন জীৱনী এইচ ডব্লিউচি লিংকটো আমাৰ অকল পাৰ্টিকুলাৰ মানে কেইজনমানৰ কাৰণেহে খোলা থাকে তো সেইকাৰণে এইটো প্লে' ষ্ট'ৰত পোৱা নাযায় আমি লিংকৰ জৰিয়তে সংগ্ৰহ কৰিব লাগিব মই এজন যিহেতু এম পি ডব্লিউ স্বাস্থ্যকৰ্মী গতিকে এইটো এডুকেশ্যনেল ভিডিঅ' হিচাপে মই আমাৰ ছাব চেণ্টাৰ নিজখানাৰ যিগৰাকী চি এইচ অ' ত্ৰিবেণী চৌধুৰী তেখেতৰ লগত মই আলোচনা কৰি তেখেতৰ কনচেণ্ট লৈ মই এই আই ডি পাছৰটো ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই হোৱাটছএপৰ জৰিয়তে পোৱা যিটো লিংক এই লিংকটো মই খুলিবলৈ চেষ্টা কৰিছোঁ ত' ইচ এন জিৱনী অ' পি ডি এছ ডব্লিউ চি এপটো খোলাৰ লগে লগে ইয়াত এনেকুৱা এখন ইণ্টাৰফেচ দেখা যাব ইচ এন জিৱনী নেশ্যনেল টেলিমেডিচিন চাৰ্ভিচ তো ইয়াতে লগ ইন অপশ্যনটো আহিছে লগ ইনত আমি ইউজাৰ নেম আৰু পাছৱৰ্ড ভৰাব লাগিব ত' মই এতিয়া আমাৰ নিজখানা এছ ডব্লিউ চি আই ডি পাছৱৰ্ড ভৰাৰ পিছত ইয়াত এটা অপশ্যন আছে আই এম নট এ ৰবট ইয়াত ক্লিক কৰি দিব লাগিব তো আই এম নট এ ৰবট ক্লিক কৰি দিয়াৰ পিছত ইয়াত যিটো লগ ইন আছে আমি লগ ইনত ক্লিক কৰিব লাগিব তো লগ ইনত ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে যেখন ডেছবৰ্ড আহিছে ছাবচেণ্টাৰ নিজখানা ইয়াতে ওপৰত লিখা হৈছে ত্ৰিবেণী চৌধুৰী যিগৰাকীয়ে এইটো খুলিব তেখেতৰ নামটো থাকিব তো ইয়াত যিখন ইণ্টাৰফেচ আহিছে ডেছবোৰ্ড এই ডেছবোৰ্ডত আছে ৰেজিষ্টাৰ নিউ পেচেণ্ট ৰেজিষ্টাৰ্ড পেচেণ্ট কেছ ড্ৰাফটেড অ' ৰেফাৰ্ড আৰু ৰিভাইজ গাইডলাইন অব্লিক পলিচি ফৰ ক'ভিড নাইণ্টিন ত' এতিয়া যিহেতু ক'ভিড নাইণ্টিনৰ পৰিৱেশটো নাই গতিকে আমি এইটো অপশ্যনলৈকে যাব নালাগে ত' মই কৈ গৈছোঁ এই তিনিটা ৰেজিষ্টাৰ নিউ পেচেণ্ট কি যেতিয়া এজন পেচেণ্ট আমাৰ ছাবচেণ্টাৰলৈকে বা পি এইচ চি বা এম পি এইচ চি লৈকে প্ৰথমবাৰ আহিব তেখেতক আমি যদি টেলিকনচালটেশ্যনৰ সুবিধাটো দিব লাগে তেতিয়াহ'লে আমি ৰেজিষ্টাৰ নিউ পেচেণ্টলৈকে যাম আৰু যদি ৰেজিষ্টাৰ্ড পেচেণ্ট এইটো হ'ল যদি আগতে সেই মানুহগৰাকীৰ মতাই হওক বা মাইকীয়ে হওক তেখেতক যদি আমি অলৰেডি টেলিকনচালটেশ্যন চাৰ্ভিছটো দিয়া আছে তেনেহ'লে তেখেতক আমি ৰেজিষ্টাৰ্ড পেচেণ্টটোৰ জৰিয়তে আমি পুনৰবাৰ কল কৰাৰ চেষ্টা কৰিম ইয়াৰ পিছত আহিছে কেছ ড্ৰাফ্টেড অফাৰ্ড কিছুমান আছে বিশেষ কিছুমান কাৰণত কলটো হয়তো সম্পূৰ্ণ কৰিব পৰা নাযায় আৰু কলটো সম্পূৰ্ণ কৰিব নোৱাৰিলে আমি তেতিয়া তাক আমি ড্ৰাফ্টত ছেভ এছ ড্ৰাফ্ট কৰি থৈ দিওঁ আৰু সেই ড্ৰাফ্টেড যিটো মানে কেচ থাকিব সেই কেচটো আমি ইয়াতে কেছ ড্ৰাফ্টেড বা ৰেফাৰ্ডত আমি পাম তো এতিয়া আমি চাম প্ৰথমতে যিহেতু ৰেজিষ্টাৰ নিউ পেচেণ্ট আমি ৰেজিষ্টাৰ নিউ পেচেণ্টটো আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত পুনৰবাৰ আমি থ্ৰী লাইন যিটো আছে ইয়াতে ক্লিক কৰিব লাগিব ইয়াত আহিছে ডু ইউ ওৱান টু প্ৰচিড উইথ আভা য়েছ ন' ইয়াত যদিও ন'ৰ চিধা চিধিকৈ নীলা ডটটো আহিছে আচলতে এইটো ইয়েছৰ কাৰণে হয় ন'ৰ কাৰণে তাৰ ঠিক তলৰ দৰটোহে হ'ব আৰু যদি কোনোবা মানুহে আভাৰ জৰিয়তে এতিয়াতো আমাৰ আভা লিংক কৰাটো বহুত জৰুৰী হৈ পৰিছে আমি আভা লিংক কৰিবলৈ চেষ্টাই কৰিব লাগিব গতিকে পেচেণ্টজনে যদি আমাৰ আধাৰ কাৰ্ডখন লৈ আহিছে লগতে আধাৰ কাৰ্ডৰ লগত তাত লিংক থকা মোবাইলটো আনিছে কাৰণ ইয়াত অ' টি পিৰ কথা আহিব আমি আধাৰ নাম্বাৰ য'তেই ব্যৱহাৰ কৰোঁ তাতেই অ' টি পিৰ কথা থাকে গতিকে আমি কি কৰিব লাগিব তেখেতে যদি আধাৰ নম্বৰৰ লগত লিংক হৈ থকা মোবাইলটো আনে তেতিয়াহ'লে আমি ই এছ কৰিম দুই ওৱান টু প্ৰচিডিড আহ তেতিয়া ই এছ কৰিম আৰু আমি প্ৰচিড কৰিম তো আমি প্ৰথমতে চেষ্টা কৰোঁ এতিয়া ধৰি লওক আমাৰ সন্মুখত এজন মানুহ আহিছে যিয়ে নেকি কোনো আধাৰ নম্বৰ অনা নাই তেতিয়াহ'লে আমি ন'লৈকে অপশ্যনত যাম ইয়াত ন' কৰাৰ লগে লগে ইয়াত আহিছে আৰু চিয়'ৰ আমি অ'কে কৰিব লাগিব অ'কে কৰাৰ লগে লগে ইয়াত আহিব ফাৰ্ষ্ট নেম মিডিল নেম লাষ্ট নেম এনেকৈ আমি এখন মেনু পাইছোঁ তো এই মনুখন মেনুখনত কি কৰিম মানুহগৰাকীৰ আমি নামটো সুধিম নামটো সোধাৰ লগে লগে যদি তেখেতৰ নামটো কয় যেনে মই ইয়াতে মই নিজৰ নামটো লিখিছোঁ কুলেন তো কুলেন লিখাৰ লগে লগে ইয়াত কি হৈছে কুলেনৰ পিছত যদি চাওক যদি মাজত মোৰ যদি নামটো কুলেন কুমাৰ কলিতা হ'লহেঁতেন তেতিয়া কুলেনটো মই ফাৰ্ষ্ট নামত লিখিলোহেঁতেন মিডিল নামটো মই কুমাৰ লিখিলোহেঁতেন আৰু কলিতাত আমি থাৰ্ড মানে লাষ্ট নেমটো লিখিলোহেঁতেন আৰু এটা বৰ দৰকাৰী কথা মনত ৰাখিব লাগিব যে কুলেন লিখাৰ পিছত এনৰ পিছত আমি স্পেচ দিব নোৱাৰোঁ যদি স্পেচটো দিওঁ তেতিয়াহ'লে কি হ'ব আমাৰতো ইনভেলিড নেম দেখুৱাই দিব তো আমি কণ্টিনিউ কৰিব লাগিব কে ইউ এল এন দিয়াৰ পিছত আমি স্পেচ নিদিয়াকৈ আমি মিডিল নেমলৈকে যাম যদি মোৰ মিডিল নেমটো আছিল লিখিম নালাগিলে নাথাকিলে মই ব্লেংক ৰাখি দিম আৰু তাত তাৰপিছত আমি কলিতাটো লিখি দিম তো এনেকৈ আমি কৰাৰ পিছত কি হ'ব ইয়াত আহিছে ফাদাৰ মাদাৰ স্পাউচৰ গাৰ্জেন এই মানুহজনৰ যদি কোনোবা গাৰ্জেন থাকে তেনেহ'লে ধৰি লৈছোঁ যে মোৰ ক্ষেত্ৰত মানে ফাদাৰ আছিলে ফাদাৰ ক্লিক কৰিছোঁ তাৰপিছত ইয়াতে আমি ফাদাৰৰ নামটো লিখিব লাগিব তাৰপিছত আহিল ফাদাৰ নাম লিখাৰ পিছত ইয়াত আহিব বয়স তো বয়সটো বয়স যাৰ যিমান বয়স ঠিক সেইমতে দিব লাগিব বয়স দিয়াৰ পিছত ইয়াতে মানটো লিখিব লাগিব মানটো এটা কথা যদি কোনো মানুহে একজেক্টলি তাৰ বয়স আৰু মা তেখেতৰ মাহটো ক'ব নোৱাৰে তেতিয়াহ'লেও আমি জিৰ' দিব লাগিব কিন্তু আমি ফিল আপ নকৰাকৈ আমি থাকিব নোৱাৰোঁ যদি মই ইয়াত দিছোঁ জিৰ' বুলি দি দিছোঁ তাৰপিছত আছে মানে ব্লাড গ্ৰুপ যদি ব্লাড গ্ৰুপ মানে জানে মানুহজনে তেনেহ'লে মানুহজনৰ ব্লাড গ্ৰুপটো দিব লাগিব ইয়াত ক্লিক কৰি দিলে কি দেখাব ইয়াতে আমাৰ ব্লাড গ্ৰুপবিলাক দেখিব ইয়াৰ ভিতৰত যিটো ব্লাড গ্ৰুপ হয় তেতিয়া সেই ব্লাড গ্ৰুপটো ক্লিয় ক্ৰিয়ে ক্লিক কৰিব লাগিব কেতিয়াবা এনেকুৱা হয় যে মানুহজনে হয়তো নিজৰ ব্লাড গ্ৰুপটো নাজানে তেতিয়াহ'লে আমি ক্লিক কৰিব নালাগে একো লিখিব নালাগে কাৰণ ইয়াত কথা আছে আপোনালোকে লক্ষ্য কৰক যে কিছুমান লাইনত ষ্টাৰমাৰ্ক এটা দিয়া আছে ৰেড ষ্টাৰমাৰ্ক দিয়া আছে যদি ৰেড ষ্টাৰমাৰ্ক দিয়া থাকে সেইটো মেণ্ডেটৰী আৰু সেইটো আমি ভৰাবই লাগিব আৰু য'ত ষ্টাৰমাৰ্কটো নাই তেতিয়াহ'লে তাৰ আমি ভৰাব নালাগে তো আমি দেখা পাইছোঁ ব্লাড গ্ৰুপত ষ্টাৰমাৰ্কটো নাই গতিকে যদি আছে আমি ভৰাটো উচিত কাৰণ আমি যিহেতু ইয়াৰ জৰিয়তে পেচেণ্টজনৰ আমি সৰ্বোচ্চ যিমান পাৰোঁ সিমান ডাটা আমি কালেক্ট কৰিব লাগে গতিকে এই ক্ষেত্ৰত আমি যিমান পাৰোঁ ডাটা যদি মানুহজনৰ পৰা ল'ব পাৰোঁ আমি ল'ব লাগে কিন্তু যদি নাথাকে তেতিয়াহ'লে আমি ব্লেংক ৰাখি দিব লাগে ত' মেৰিটেল ষ্টেটাছ যদি মানুহজন বিয়া বিয়া কৰাইছে বা হেৰি কৰিছে তেতিয়াহ'লে আমি সেইমতে লিখি দিব লাগিব ত' ইয়াতে মেৰিড ত' ইয়াৰ পিছত যদি ইমেইল থাকে ইমেইল আইডি দিব লাগিব ইমেইল আইডি দিয়াৰ পিছত যদি ফটো ইয়াত আমি ফটো আপলোড কৰিব নালাগে ত' ফটোৰ কাৰণে আমি কোনো টেনচন ল'ব নালাগে ফটোটো আপলোড কৰিব নালাগে ইয়াত জেণ্ডাৰ দিয়ক জেণ্ডাৰটো দিলে জেণ্ডাৰ মেল ফিমেল দিয়ক এড্ৰেছ লাইন ইয়াত এড্ৰেছ লাইনটো দিওঁতে ইয়াত ভিলেজ তাৰপিছত পষ্ট অফিচ এইবিলাক লিখিব ষ্টেট ইউটি ইয়াত এটা কথা লক্ষ্য কৰিছে ইয়াত ষ্টাৰমাৰ্কটো আছে আমি ষ্টেটটো দিবই লাগিব ষ্টেটটো যেতিয়া ক্লিক কৰিম আমি আমাৰ আছামত ক্লিক কৰি দিম তাৰপিছত ডিষ্ট্ৰিক্ট সেই আছাম ক্লিক কৰাৰ লগে লগে আমাৰ যিমান ডিষ্ট্ৰিক্ট আহিছে ডিষ্ট্ৰিক্টবিলাক দিব লাগিব তো আমি ডিষ্ট্ৰিক্ট মই নলবাৰীত দিছোঁ তাৰপিছত ভিলেজ চিটি এই ভিলেজ বুলি কোৱাৰ লগে লগে ইয়াত বিভিন্ন আহিছে চিটি ত' মই ইয়াতে টিহু দি দিছোঁ আৰু পিন নম্বৰটো আপোনাৰ নিজৰ যি পিন নাম্বাৰ হয় তাতে পিন নম্বৰ দিয়ক আৰু এছ এম এছ ন'টিফিকেশ্যন কাৰণ মানুহজনে যদি মোবাইল নাম্বাৰটো ইউজ কৰে তেতিয়া এছ এম এছ পাব তো আমি এতিয়া ৰেজিষ্টাৰ ইয়াত ৰেজিষ্টাৰ পেচেণ্ট ৰেজিষ্টাৰ ছাকচেছফুলি ত' ৰেজিষ্টাৰ হোৱাৰ লগে লগে ইয়াত কি দেখা হ'ব এইখন মেনুলৈকে আহিম এতিয়া আমি তো এইখন মেন্যুত বহুত দৰকাৰী কথা এটা জানিব লগা আছে যিজন মানুহ মানে প্ৰথম ৰেজিষ্টাৰ হ'ব সেই মানুহজনক একদম সম্পূৰ্ণ ওপৰত দেখা পোৱা যাব আৰু যিজন মানুহক মানে আগতে কৰা আছিল তেওঁলোকক আমি তলত দেখা পাব গতিকে কাৰোবাৰ কাৰণে যদি মোবাইল এপটো ইউজ কৰাৰ সময়ত প্ৰথমবাৰৰ কাৰণে কৰে হয়তো তেওঁ এই গোটেইখিনি খালী দেখা হ'ব ব্লেংক দেখা হ'ব তেখেতে ভয় খাব নালাগে যাক প্ৰথমতে কৰোঁ তাকে আমি ওপৰত দেখা পাম আৰু কি দেখা পাইছোঁ ইয়াত নেম আভা এড্ৰেছ আভা নাম্বাৰ আপোনালোকে লক্ষ্য কৰক ইয়াতে আভা এড্ৰেছ আৰু আভা নাম্বাৰটো যিহেতু মই ভৰোৱা নাই ইয়াত কি হৈছে ব্লেংক হৈ আছে তো এতিয়া কি কৰিম আমি গতিকে এই ছাইডৰ ফালে এইফালে টানি দিয়ক এইফালে টানি দিয়ক অৰ্থাৎ ৰাইট চাইডৰ পৰা লেফ্ট চাইডলৈকে টানি দিয়ক টানাৰ লগে লগে কি দেখিলে এতিয়া পেচেণ্ট আইডি এটা পেচেণ্ট আইডি ক্ৰিয়েট হৈছে এই পেচেণ্ট আইডিজনৰ জেণ্ডাৰটো দেখালে মোবাইল নাম্বাৰ দেখালে এইটো ময়ে ভৰাইছিলোঁ নাম্বাৰটো আহি গ'ল তো ৰেজিষ্ট্ৰেশ্যন ডেট ত' পাঁচ নৱেম্বৰ দুহেজাৰ বাইছ আজি কৰিছোঁ গতিকে ইয়াত এনেকুৱা হৈছে তো ভিউ হিষ্ট্ৰি আৰু ক্ৰিয়েট কেছ ইয়াত দুটা অপশ্যন আছে ভিউ হিষ্ট্ৰি ক্ৰিয়েট কেছ এই দুটা আটাইতকৈ ইম্পৰ্টেণ্ট আমি বুজি পাবলগীয়া কথা ভিউ হিষ্ট্ৰী মানে যদি আমি প্ৰথমবাৰৰ কাৰণে মানুহজনক এণ্ট্ৰি কৰাব বিচাৰিছোঁ তেনেহ'লে আমি ভিউ হিষ্ট্ৰিত যাব নালাগে হিষ্ট্ৰী মানে হৈছে অতীত অৰ্থাৎ অতীতত মানে হৈ যোৱা দিনবোৰত তেখেতৰ আমি কি কৰিছিলোঁ তেখেতক আমি কিবা কনচালটেচন দিছিলোঁ নেকি সেই দিছিলোঁ যদি সেই হিষ্ট্ৰিত আমি তেখেতক পাই যাম গতিকে আমি হিষ্ট্ৰীটো যিহেতু প্ৰথমবাৰৰ কাৰণে কৰিছোঁ তেতিয়া হিষ্ট্ৰীটো আমি যাব নালাগে এতিয়া যাওঁ আমি ক্ৰিয়েট কেছ তো আমি ক্ৰিয়েট কেছত আমি যিজন মানুহৰ এগেইনষ্টত আমি কলটো কৰিম তেখেতক ক্ৰিয়েট কেছটো কৰিলোঁ তো ক্ৰিয়েট কেছ কৰাৰ লগে লগে ইয়াত আহিছে যে কুলেন কলিতা ইয়াত পেচেণ্ট ডাইটিউটো যিমান হ'ব সেইটো আহিছে জেণ্ডাৰ এজ মোবাইল নম্বৰ এইবিলাক আহিছে তো ইয়াত দেখিছে আপুনি মেডিকেল ৰেকৰ্ডছ এতিয়া মেডিকেল ৰেকৰ্ডছ মানে হৈছে ইয়াত দিছে ব্ৰাউজ এণ্ড আপলোড ফাইল যদি মানুহজনৰ আপোনাৰ বা মোৰ ওচৰত আহোঁতে তেখেতে আগত ডক্তৰক দেখুওৱা কিবা ৰেকৰ্ড আছে প্ৰেছক্ৰিপশ্যন বা অন্যান্য কিবা ৰেকৰ্ড আছে তেনেহ'লে সেই ৰেকৰ্ডবিলাক আমি ফটো মাৰি ইয়াতে ব্ৰাউজ এণ্ড আপলোড ফাইল বুলি ক'ব পাৰোঁ তাৰ উপৰঞ্চিও যদি মানুহজনৰ কিবা ফ'কেল কিবা প্ৰব্লেম থাকে ধৰি লওক কিবা এটুকুৰা মস্ত ঘাঁহ হৈছে সেই ঘাঁহ টুকুৰাটো আমি ফটো মাৰি পেলাই ইয়াত আপলোড কৰিব পাৰোঁ বা যদি কিবা এটা দেখুৱাব লগা পেচেণ্টজনে ডক্টৰক দেখুৱাবলগীয়া পৰ্চন এটা থাকে সেই অংশখিনি আমি ফটো মাৰি পেলাই ইয়াত আপলোড ফাইল কৰিব পাৰোঁ তাৰপিছত ই কলাব ডি ডি এছ বুলি এটা আছে ইয়াতে আপোনালোকে পাব কি যদি কাৰোবাৰ এক্স ৰে ৰিপৰ্ট থাকে বা অন্যান্য চিটি স্কেন ৰিপৰ্ট থাকে এইবিলাকত ক্লিক কৰিলে সেই ৰেচপেক্টিভ মানে এক্সপাৰ্টবিলাকে তাক চাব তো এইখিনি কৰাৰ পিছত আমাৰ কি আহিব একজামিনেশ্যন আপুনি একজামিনেশ্যনত ক্লিক কৰি দিয়ক একজামিনেশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে জেনেৰেল ইনফৰমেচন আৰু জেনেৰেল এক্সামিনেশ্যন ত' জেনেৰেল ইনফৰমেশ্যন কি কৰিম মানুহজনক আমি সুধিম যে হিষ্ট্ৰী অফ ডায়েবেটিছ মানুহজন ডায়েবেটিছ আছেনে যদি আমাৰ মানুহজনে ডায়েবেটিছ আছে বুলি কয় তেনেহ'লে আমি ক্লিক কৰিম য়েছ যদি কওঁ যে মানুহজনে স্মকিং কৰে নেকি যদি কয় কৰোঁ তেনেহ'লে আমি ক্লিক কৰিম ইয়াতে আৰু হিষ্ট্ৰি অফ অফ এলকহল ইনটেক মানুহজনৰ কিবা এলক'হল খোৱাৰ কিবা মানে আছে নেকি তেতিয়া যদি কৰে তেনেহ'লে আমি য়েছ কৰি দিম আৰু যদি নাই তেতিয়াহ'লে আমি নকৰোঁ অৰ্থাৎ কৰিব লাগে বুলিয়েই কথা নাই কিন্তু যদি হিষ্ট্ৰিত পোৱা যায় তেনেহ'লে আমি ক্লিক কৰি দিব লাগিব ইয়াৰ পিছত আহিছে জেনেৰেল একজামিনেশ্যন ত' জেনেৰেল এক্সামিনেশ্যন কৰাৰ লগে লগে আপুনি কি দেখা পালে যে মানুহজনৰ কি প্ৰব্লেম লৈ আহিছে ইয়াতে ত' সেই প্ৰব্লেমটো আহিলে আপুনি জেনেৰেল এক্সামিনেশ্যনত ক'ব পাৰে আপুনি নিজেই দেখা পাইছে যে মানুহজনৰ কিবা এটা প্ৰব্লেম হৈছে ধৰি লওক মূৰটো ফাটিছে বা আপুনি দেখিছে যে মানুহজনৰ যদি প্ৰেগনেণ্ট ওমেন হয় তেখেতৰ যদি ফাণ্ডেলাইট চাইছে আপুনি যদি মানুহজনৰ হাত এখন ভাঙিছে তেনেহ'লে ভঙা হাতখনৰ বিষয়ে লিখিলে অৰ্থাৎ আপুনি নিজে চাই পেলাই কি দেখা পাইছে তাতে খুব ছুটিকৈ লিখি দিয়ক ইয়াতে ইয়াৰ পিছত হৈছে এলাৰ্জি এলাৰ্জিটো হৈছে আমাৰ মানে আটাইতকৈ কম ব্যৱহাৰ হোৱা যদি কাৰোবাৰ এলাৰ্জি থাকে তেনেহ'লে কি কৰিব প্লিজ এণ্টৰ এলাৰ্জি আপুনি সোধক তেখেতৰ যদি কিবা ফুড এলাৰ্জি বা ড্ৰাগছ এলাৰ্জি থাকে তেতিয়াহ'লে তাতে লিখি দিব যে ড্ৰাগছ এলাৰ্জি এনেকুৱা কথা লিখি দিব আৰু যদি একো নিলিখে তেনেহ'লে তলৰ যিবিলাক ৰেড ষ্টাৰমাৰ্ক আছে সেইবিলাক একো টাচ কৰিব নালাগে কাৰণ যদি এলাৰ্জিৰ কথা লিখে তেতিয়াহে তাক আমি মেণ্ডেটৰী হিচাপে ভৰাব লাগিব তো এইটো আটাইতকৈ কমকৈ ইউজ হয় আমাৰ এলাৰ্জিৰ মানুহ খুবেই কম থাকে আচ্ছা যদি আৰু নতুন কিবা এলাৰ্জি থাকে এড বুলি অপশ্যনটো আহিছে এড কৰিব লাগিব ইয়াৰ পিছত আহিছে প্ৰব্লেম প্ৰব্লেম কৰাৰ লগে লগে আমি প্ৰব্লেমত ক্লিয়াৰ ক্লিক কৰিম ছ' প্ৰব্লেমত ক্লিক কৰাৰ লগে লগে ইয়াত আহিছে প্লিজ এণ্টাৰ প্ৰব্লেম এতিয়া মানুহজনে কি প্ৰব্লেম লৈ ইয়াত আহিছে ধৰি লওক মানুহজনে হাইপাৰ টেনচিভ হয় ত' হাইপাৰ এতিয়া হাইপাৰ টেনশ্যন যদি আহে হাইপাৰ টেন ত' হাইপাৰ টেনচন ত' হাইপাৰ টেনশ্যন বুলি যদি লিখি দিয়ে ইয়াতে হাইপাৰ টেনশ্যন হাইপাৰ টেনচন ষ্টেজ ওৱান বুলি ইয়াতে আহি গ'ল ইয়াৰ পিছত কি আহিব এডিচনেল ইনফৰমেশ্যন এবাউট প্ৰব্লেম এইটো এডিশ্যনেল ইনফৰ্মেশ্যন বুলি কোৱাৰ লগে লগে আপুনি হাইপাৰ টেনশ্যনৰ লগত আৰু কিবা আছে কিবা যদি বেলেগ প্ৰব্লেম আছে যে মানুহজনৰ মূৰ ঘূৰাই বা মানুহজনৰ মানে মূৰটো বিষাই আছে আপুনি লিখিব পাৰে হেড এক ৰ মূৰটো বিষাই আছে হেড এক হেডেক লিখি দিলে এডিচিনেল ইনফৰ্মেশ্যন তাৰপিছত এইবাৰ ডায়েগনষ্টিক্স ত' ডায়েগনষ্টিক্স বুলি কোৱাৰ লগে লগে আপুনি কি কি চেক কৰিছে তেখেতৰ ত' আপুনি ব্লাড গ্লুক'জ চালে ব্লাড প্ৰেছাৰ চালে তাৰপিছত মানুহজনৰ বি এম আই চালে আৰু আপোনাৰ কলেষ্টেৰল তাৰপিছত আপুনি তো ৱেইটটো চালে তাৰপিছত এইখিনি বস্তু চোৱাৰ পিছত আপুনি কি কৰিলে এণ্টাৰ ৰিজাল্ট মেনুৱেলী এইবিলাকৰ এগেইনষ্টত আপুনি এণ্টা ৰিজাল্ট মেনুৱেলি কৰক যেনে আপুনি কি কি কৰিছিলে ব্লাড গ্লুক'জ আপুনি দিয়ক মই এনে দিছোঁ ছাপ'জ ওৱান থাৰ্টি আছে ব্লাড প্ৰেছাৰ এইটো তেখেতৰ পাইছিলোঁ আমি ওৱান ফিফটি বাই মানে ওৱান ফিফটি বাই ছাপ'জ হাণ্ড্ৰেড পোৱা গৈছে বি এম আই ছাপ'জ টুৱেণ্টি ফাইভ পইণ্ট চেভেন কলেষ্টেৰল চাপ'জ টু হাণ্ড্ৰেড ৱেইট আমাৰ ছাপ'জ ছেভেণ্টি কেজি তাৰপিছত এইখিনি হৈ গ'ল এতিয়া এড ডায়েগনষ্টিক্স তো ডায়েগনষ্টিক্সটো আমি এড কৰিলোঁ অৰ্থাৎ ডক্টৰজনে গম পাব যে আমি কি কি তেখেতৰ পৰা আমি চাইছোঁ প্লিজ এণ্টাৰকুৱেৰী বুলি কথা এটা আহিছে ইয়াতে যিহেতু মানে হেৰি আহিছে ৰেড মানে ষ্টাৰমাৰ্ক আহিছে প্লিজ এণ্টাৰকুৱেৰী তাৰপিছত আমি কি লিখিম এণ্টাৰ কৰি মানে আপুনি কি বিচাৰে মানুহজনৰ পৰা নিড ট্ৰিটমেণ্ট অৰ্থাৎ আমি ট্ৰিটমেণ্ট লাগে আমাক চ' নিড ট্ৰিটমেণ্ট নিড ট্ৰিটমেণ্ট অৰ্থাৎ আমি এই সমস্যাটোৰ পৰা আমি ট্ৰিটমেণ্টটো বিচাৰিছোঁ এতিয়া টেলিকনচালটেণ্ট আমি কৰিব লাগিলে হেল্থ ফেচিলিটি আমি ইয়াতে ক্লিক কৰাৰ লগে লগে দেখা পাম হাব এন এইচ এন এইচ এম কমাণ্ড চেণ্টাৰ কামৰূপ মেট্ৰ' হাব এছ এম কে চিভিল হস্পিটেল নলবাৰী পি এইচ চি জলখানা নলবাৰী তো এতিয়া মানে নিজৰ নিজৰ যিবিলাক লিংক পি এইচ চি হ'ব লিংক পি এইচ চিটো ইয়াতে আহিব তাৰপিছত নিজৰ নিজৰ ডিষ্ট্ৰিক্ট যদি ডিব্ৰুগড়ৰ পৰা হয় তেতিয়াহ'লে ডিব্ৰুগড় চিভিল হস্পিটেল থাকিব আৰু লগতে থাকিব চেণ্ট্ৰেলি আমাৰ যিটো এন এইচ এম হাব থাকিব তাত থাকিব তো মই প্ৰথমতে কি চাম ইয়াতে মানে জলখানা পি এইচ চিত আমি চাম ইয়াত কি দেখা পাইছোঁ জলখানা পি এইচ চি দিয়াৰ লগে লগে চিলেক্ট ডক্টৰ ইয়াতে চিলেক্ট ডক্টৰত আমাৰ কি হৈছে কোনো নাম অহা নাই তাৰমানে জলখানা এম পি এইচ চিৰ বা পি এইচ চিৰ তৰফৰ পৰা কোনো ডক্টৰ আমাৰ অনলাইন নাই গতিকে আমি কি কৰিব লাগিব জলখানাৰ পৰা এইবাৰ আমি এছ এম কে চিভিল হস্পিটেল নলবাৰীলৈকে যাওঁ আমি ইয়াত দিলেও ডেয়াৰ চিলেক্ট ডক্টৰ চিলেক্ট ডক্টৰ ইয়াতেও আমাৰ অনলাইন দেখুওৱা নাই গতিকে আমি গম পাম যে ইয়াতেও অনলাইন কোনো ডক্টৰ নাই গতিকে আমি চিভিল হস্পিটেলটো কেনচেল কৰি ইয়াতে এন এইচ এম হাবলৈকে যাম তো এন এইচ এম হাবত আমি চিলেক্ট ডক্টৰ যদি কৰি দিওঁ তেতিয়া বহুত ডক্টৰ এনেকৈ আমাৰ লাইনত থকা দেখা পাম ইয়াতে লাইন মানে এতিয়া ডক্টৰৰ লিষ্ট এইখন আমি লাইনত আছেনে নাই চাম যদি প্ৰথমতে যিকোনো এজন ডক্টৰ যদি মই ডক্টৰ অমিয় কুমাৰ দাস তেখেতৰ লগত যদি আমি চাওঁ তেখেতক আমি ক্লিক কৰি দিম ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে ৰঙা এটা হৈছে তেখেত বিজি ৰঙা লাই ৰঙা ডট মানে বিজি যদি গ্ৰীণ ডট থাকে তেনেহ'লে আমাৰ এভেইলেবল আৰু যদি হালধীয়া থাকে তেনেহ'লে আমাৰ এৱে অৰ্থাৎ ডক্টৰজন বৰ্তমান নাই তেখেতে লাইনত নাই গতিকে এতিয়া চব গ্ৰীণ আহিছে ন এতিয়া এভেইলেবল দেখাইছে অৰ্থাৎ মই যদি এতিয়া ডক্টৰ অমিয়া কুমাৰ দাসৰ লগত কথা পাতোঁ তেখেতৰ লগত মই ডাইৰেক্ট লিংক কৰিব পাৰিম আচ্ছা ইয়াত এটা কথা আছে ছেভ এজ ড্ৰাফ্ট তললৈকে আহকচোন আপুনি দেখিব ছেভ এজ ড্ৰাফ্ট এই ছেভ এজ ড্ৰাফ্ট মানে মই যদি এতিয়া কিবা বিশেষ কাৰণত মই কামটো কৰিব নোৱাৰোঁ বা নেটৱৰ্কৰ প্ৰব্লেম আছে তো তেতিয়াহ'লে আমি কি কৰিম ইয়াতে ছেভ এজ ড্ৰাফ্ট কৰি ল'ম আৰু যেতিয়া আমাৰ সময় আহে তেতিয়া আমি সেই মানুহজনক পুনৰবাৰ আমি লাইনত অনাৰ চেষ্টা কৰিম কেতিয়াবা ডক্তৰবিলাকো বিজি থাকি যায় তো বিভিন্ন কাৰণত আমি কলটো কৰিব নোৱাৰিলে ছেভ এজ ড্ৰাফ কৰিব লাগে কিন্তু যদি আমি ডাইৰেক্টলি তেখেতৰ লগত কল কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি কি কৰিম ডাইৰেক্ট কল কৰিম আমি যদি কেতিয়াবা আপুনি বিচৰা ডক্টৰজন হয়তো বিজি থাকিব পাৰে বা এৱে' হ'ব পাৰে তেতিয়া পুনৰবাৰ আমি বেলেগ এজন যিকোনো ডক্তৰ চাব পাৰোঁ তেখেতলৈকে আমি যাম যোৱাৰ পিছত তেখেত আহিছে তেখেত এভেইলেবল দেখাইছে গতিকে আমি তেখেতলৈকে কলটো কৰিম তো এনেকুৱা নহয় যে আমি এজন ডক্টৰলৈকে কথা পাতিব লাগিব এজনকে ৰখি থাকিম বা আমি তেখেত এভেইলেবল হোৱালৈকে অপেক্ষা কৰিম এইটো কৰা দৰকাৰ নাই যিহেতু বহুত ডক্টৰ আৰু চবিলাকে এক্সপাৰ্ট ডক্টৰ হয় তেখেতসকলক আমি মানে চাই ল'ম কোন কোন এভেইলেবল আছে আৰু তেতিয়া এভেইলেবল ডক্টৰজনকে আমি ক্লিক কৰি পেলাই কথা পতাৰ চেষ্টা কৰিম মই ডক্টৰ আৰ টি ভট্টাচাৰ্য যিটো এটা কল লগাইছোঁ কলটো কানেক্টিং দেখাইছে ইয়াতে ডক্টৰ আৰতি ভট্টাচাৰ্যী লাইনত আহিছে কিন্তু ভিডিঅ' কলটো ইউনিছেট হোৱা নাই গতিকে যদি কোনোবাই কিবা মানে কুৱেৰী থাকে তেতিয়াহ'লে ইয়াত যে টাইপ মেছেজ আছে টাইপ মেছেজত মানে তেখেতে লিখিব পাৰে আৰু লিখাৰ লগে লগে কুৱেৰী তেখেতে বুজি পাব আৰু ডাটা অলৰেডি যিখিনি আমাৰ ছাবমিট কৰা আছে গোটেই ডাটাখিনি তেখেতে বুজি পোৱাৰ পিছত আমাক যিখন প্ৰেছক্ৰিপশ্যন থাকিব সেইখন তেখেতে আমাক পঠাই দি দিব আৰু এটা কথা বৰ দৰকাৰী যে যদি আমি ভিডিঅ' কলটো ইউনিচিয়েট কৰিব নোৱাৰোঁ তেনেহ'লে আমি যাতে এই মেছেজটো কৰোঁ যে নিড ট্ৰিটমেণ্ট প্লিজ হেল্প একৰ্ডিং টু দ্য ডাটা গিভেন গতিকে যিখিনি ডাটা ইউজ কৰা যায় লগে লগে আমাক এখন দিব আৰু কোনো ধৰণৰ মেক্সিমাম ডাটা নালাগে হোৱাটছআপটো খুলিব যিখিনি আমাক লাগে ডাটা সেইখিনি ডাটাতে এই প্ৰচেছ হ'ব পাৰে গতিকে আমাৰ এইটো চেচনটো শেষ হৈ গ'ল এইটো আহিছে এইখন লগে লগে প্ৰেছক্ৰিপশ্যন আহি গ'ল এই প্ৰেছক্ৰিপশ্যনখনৰ জৰিয়তে আমি পেচেণ্টজনক ক'ব পাৰোঁ যে আপুনি কি ধৰণে ইয়াত বস্তু ল'ব লাগিব বা ঔষধবিলাক কেনেকৈ খাব লাগিব এইখিনি কথা দিব লাগিব এতিয়া ডাউনলোড এণ্ড প্ৰিণ্ট বুলি আছে আমি ডাউনলোড কৰাৰ লগে লগে সেই ডাউনলোডেড যিটো প্ৰিণ্ট থাকিব ডাউনলোড কৰিম ত' এইখন প্ৰেছক্ৰিপশ্যন এই প্ৰেছক্ৰিপশ্যনখন আমি যিজন পেচেণ্টে বিচাৰে তেখেতক আমি হোৱাটছএপৰ জৰিয়তে দিব পাৰিম তো এইখিনিয়ে আছিল আমাৰ মেইন কথা কিন্তু এটা কথা লক্ষ্য কৰিব লাগিব যে চি এইচ অ'সকল বা ষ্টাফ নাৰ্ছসকলে যিকোনো মানে সমস্যা লৈয়ে পেচেণ্টবিলাকৰ কাৰণে কলটো কৰিব পাৰে কিন্তু এম অ'সকলে তেখেতসকলে যদি কিবা ট্ৰিটমেণ্ট কৰোঁতে কিবা অসুবিধা পায় যদি স্পেচিয়েলিষ্ট ডক্টৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে স্পেচিয়েলিষ্ট ডক্টৰৰ কাৰণে তেখেতসকলে কল কৰিব পাৰে কিন্তু মেইনলি আমাৰ ছাবচেণ্টাৰ লেভেলত চি এইচঅ' সকলে বা এম পি এইচ চি পি এইচ চি লেভেলত যদি কোনোবা ডক্টৰৰ উপস্থিত নাথাকে বা ধৰক পেচেণ্ট বেছি হৈছে তেতিয়াহ'লে ষ্টাফ নাৰ্ছসকলে এই কামটো কৰিব পাৰে তো এইখিনিয়ে আছিল আজিলৈকে টেলিকনচাল্টেশ্যনৰ ওপৰত জানিবলগীয়া কথা আশা কৰোঁ আপোনালোকে সকলোৱে বুজি পাইছে